মৰমৰ ছাত্ৰছাত্ৰীসকল, আজি আমি ৰসায়নৰ কিছুমান প্ৰাথমিক ধাৰণা এই চেপ্টাৰটোৰ আমি আজি অনুশীলনীৰ 1.9টোক লৈছোঁ। হা, এইটো তোমালোকক মই বুজাই দিম। তো এতিয়া এইটো কি কৈছে তোমালোকে চোৱা। কেলকুলেট দ্য এটমিক মাছ, এভাৰেজ এটমিক মাছৰ কথা কৈছে, অফ ক্লোৰিন ইউজিং দ্য ফলোয়িং ডাটা। এই ফলোয়িং তলত দিয়া তথ্যসমূহৰ পৰা ক্লোৰিনৰ গড় পাৰমাণৱিক ভৰ গণনা কৰিব দিছে। এতিয়া আমাক ইয়াতে কি কি দিয়া আছে তোমালোকে দেখিছাই, ক্লোৰিনৰ সমস্থানিক দুটা আছে, এটা 35 এটা 37 হৈ গ'ল। চ' এই দুটাৰ আপেক্ষিক প্ৰাচুৰ্যতা আমাক দিয়া আছে কিমান পায়, ক্লোৰিন 35টো কিমান পাৰ্চেণ্টেজ পায় সেইটো দিয়া আছে, আৰু ক্লোৰিন 37টো কিমান পায় সেইটো দিয়া আছে, আৰু মোলাৰ মাছটো দিয়া আছে, মানে পাৰমাণৱিক ভৰটো দিয়া আছে ক্লোৰিন 35ৰ আৰু ক্লোৰিন 37ৰ তোমালোকৰ দিয়া আছে ইয়াৰে মোলাৰ মাছটো। হৈ গ'ল, এইখিনি ডাটা আমাক দিয়া আছে। এতিয়া আমাক আমি কৰিব লাগে, আমি গড় পাৰমাণৱিক ভৰনো কেনেকৈ উলিয়াই সেইটো আমি শিকিব লাগে। এতিয়া তোমালোকে চোৱা, ইয়াতে চোৱা, এতিয়া চোৱা ক্লোৰিনৰ গড় পাৰমাণৱিক ভৰ মানে এভাৰেজ এটমিক মাছ অফ ক্লোৰিন কেনেকৈ উলিয়াই। প্ৰথমতে তোমালোকে একদম সহজ হয়, প্ৰথমতে তোমালোকে কি কৰিবা, যিটো আপেক্ষিক প্ৰাচুৰ্যতা নেচাৰেল যিটো এবাণ্ডেঞ্চ আছে সেইটো তোমালোকে সেইটোৰ পাৰ্চেণ্টেজটো লিখিবা কিমান পাৰ্চেণ্টেজ আছে। যেনে প্ৰথম CL35ৰটো কৰিবা। হা, চ' এইটো CL35ৰ এতিয়া আপেক্ষিক প্ৰাচুৰ্যতা কিমান আছে, 75.77 ইনটো তাৰ মোলাৰ মাছ যিটো আছে সেইটো পূৰণ কৰিবা। হৈ গ'ল, কৰিলা, প্লাছ দিবা এইবাৰ ক্লোৰিন 37ৰ যিটো আপেক্ষিক প্ৰাচুৰ্যতা আছে, হা, নেচাৰেল এবাণ্ডেঞ্চ আছে সেইটো পাৰ্চেণ্টেজটো লিখিবা, ইনটো তাৰ মোলাৰ মাছটো তোমালোকে লিখিবা। লিখি কেনে ডাইৰেক্ট তোমালোকে কি কৰিবা, 100ৰে ডিভাইড কৰিবা। কৰিলে তোমালোকে এইখিনি বস্তু ইয়াতে পাই যাবা, পাই গ'লে তোমালোকে এইখিনি পাবা, ইয়াতে 35.45 ইউ পাই যাবা, এভাৰেজ এটমিক মাছ অফ ক্লোৰিন এইখিনি পাই যাবা তোমালোকে। হ'ব, কিবা ভুল হ'লে তোমালোকে মোক জনাই দিবা বা কলেজৰ ছাৰক তোমালোকে ভালদৰে সুধি ল'বা, মোৰ কিবা লিখোঁতে ভুলো হৈ যাব পাৰে। হৈ গ'ল।